নমস্কাৰ মই পম্পিয়ে পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলটোলৈ আজি মই এই লুকটো ক্ৰিয়েট কৰিছো বিহুৱতী নাচনীয়ে কৰিব পৰা এটা মেকআপ লুক আৰু এই লুকটো অতি সহজতে কৰিব পৰা লগতে লং লাষ্টিং মেকআপ হয় অলৰেডি মই সিটিএম কৰি লৈছো আইলাইনাৰ কনসিলাৰ ইউজ কৰি আছো আইশ্যাডোৰ বাবে আজি আইশ্যাডো ইউজ কৰিম মই তিনিটা কালাৰ প্ৰথমটো লাইট অৰেঞ্জ আৰু এটা সেকেন্ডটো লগাইছো মই ডাৰ্ক ব্ৰাউন থাৰ্ডটো হল ইয়েলো সিমাৰ লগাইছো এটো এয়া মেকৰ প্ৰেপ প্লাস প্ৰাইম সেটিং মিষ্ট অকমান হুকুৱাবলৈ দিছো আৰু এতিয়া ইউজ কৰিছো মেকআপ বেসটো ইউজ কৰাৰ আগতো সেটিং মিষ্টটো ইউজ কৰিব পাৰে আৰু বেসটো কমপ্লিট হোৱাৰ পিছতো ইউজ কৰিব পাৰি এতিয়া ইউজ কৰিছো ব্লেন্ডাৰ আৰু ব্লেন্ডাৰৰ পিছত এগেইন মই সেটিং মিষ্ট ইউজ কৰিম সেটিং মিষ্ট ইউজ কৰাৰ পিছত এগেইন মই ব্লেন্ডাৰে ডেপ কৰিম ভিডিওৰ আৰম্ভণিতে জনাইছিলো যে এই মেকআপটো লং লাষ্টিং হয় আৰু লং লাষ্টিং হোৱাৰ ৰিজন হল বিফৰ বেস আৰু আফটাৰ বেস সেটিং মিষ্ট ইউজ কৰাৰ কাৰণে আপোনালোকে মন কৰিছে নে নাই মই আজি কোনো ধৰণৰ কন্ট্ৰোল ইউজ কৰা নাই এতিয়া মই ইউজ কৰিছো সুগাৰৰ ব্লাছাৰ আজি ইউজ কৰিছো কন্ট্ৰোলৰ জেগাত ব্ৰঞ্জাৰ লগোৱাৰ বেনিফিটটো হল যেহেতু এটা গৰমৰ দিন বুলি ক'ব পাৰি গাত ঘাম আহিয়ে যায় গতিকে ঘামত ব্ৰঞ্জাৰ আঁতৰি গলেও কম সময়ত ইউজ কৰিব পাৰি কিন্তু ক্ৰিমি কন্ট্ৰোল আঁতৰিলে কন্ট্ৰোল ইউজ কৰি এগেইন ব্লেন্ড কৰা কথা আহি পৰে তাত আকৌ নাচনীৰ মেকআপৰ কথা কৈছো যেহেতু তেওঁলোকৰ সময়ৰ কথাও থাকে অকমান ৰৈ দিব অকল মেকআপেই নহয় আজি আপোনালোকক সহজতে কৰিব পৰা চুলিৰ বান্ধো দেখুৱাই দিও চুলিত মই এতিয়া ডনাট ইউজ কৰিছো আৰু এটা ববি পিনেৰে লক কৰি লও ববি পিনেৰে লক কৰা হোৱাৰ পিছত এতিয়া ৰাবাৰে খপাটো বান্ধি লৈছো আপোনালোকে ট্ৰাই কৰি চাব অতি সহজতে কৰিব পৰা যায় অকলে কৰিব পৰা যায় আনৰ সহায় ল'ব লগা নহয় এইটো খপাত বাহিৰ উলাই থকা এক্সট্ৰা চুলিখিনি মই মেৰিয়াই পেলাই এনেদৰে ববি পিনেৰে লক কৰি লৈছো দেখিবলৈ পাইছেনে খোপাটো অলমোস্ট হৈ গল মই নিজে বান্ধিলো কেতিয়াবা এনেকুৱা হয় ন খোপা বান্ধিবলৈ কাকো পোৱা নাযায় সেইখিনি সময়ত নিজে এনেকুৱা ধৰণৰ খোপা বান্ধি ল'ব পাৰি গতিকে বিহুৱতী নাচনীৰ বাবে মেকআপৰ ভিডিও আজি ইমানেই আছিল আগন্তুক আৰু মেকআপৰ লগতে অন্য ভাল ভিডিও আগবঢ়াবলৈ মই চেষ্টা কৰিম আপোনালোকে মোৰ ভিডিওবোৰ সাপোৰ্ট কৰিব হেকত এই কম ভিডিওটো হেকলৈ থকা কাৰণে সকলোকে বহুত ধন্যবাদ